নমস্কাৰ আসাম গাইডলৈ আপোনালোকক স্বাগতম জনালোঁ। আজি আপোনালোকক লৈ আহিছোঁ দৰং জিলাৰ অতি পুৰণি মনোমোহা এটি ঐতিহাসিক পুখুৰী, যিটোৰ নাম লখিমপুৰ পুখুৰী, য'ত লুকাই আছে আপুনি মই নজনা বহু কথা। আহক আমি স্থানীয় অভিজ্ঞ ব্যক্তিৰ পৰা বিতংকৈ জানো। হয়, নমস্কাৰ, মই শ্ৰী মণ্টু ডেকা। এয়া মই লখিমপুৰ পুখুৰীৰ পাৰত আছোঁ। এক ঐতিহাসিক পুখুৰী, ইয়াৰ এক ইতিহাস আছে আৰু সেই ইতিহাসখিনি মই থুলমূলকৈ আপোনালোকক ইয়াতে জনাব বিচাৰিছোঁ। এই পুখুৰীটো কোচ ৰজা ধৰ্মনাৰায়ণৰ দিনত খন্দোৱা বুলি জনশ্ৰুতি আছে আৰু সেই জনশ্ৰুতি মতে কোচ ৰজা ধৰ্মনাৰায়ণ এটা সময়ত তেওঁ ৰংগ বিহাৰৰ কাৰণে এইফালেৰে যাত্ৰা কৰিছিল হাতীৰ পিঠিত উঠি, আৰু ঠিক তেনেকৈ গৈ থকা অৱস্থাত ইয়াৰে ওচৰতে আমাৰ ঠিক গাঁওখন হৈছে বালিপুটা গাঁও পৰে। আমাৰ ইয়াত তাতেই হাতীটো গৈ এটা সময়ত ৰৈ গ'ল। তাৰপিছত তেখেতে অনুসন্ধান কৰিলে যে হাতীটো কিয় আগ নাবাঢ়ে। এই কথাটো অনুসন্ধান কৰি পিছত গম পালে যে তাত এটা পীঠ আছে, আৰু সেই পীঠটো কিহৰ পীঠ সেইটো অনুসন্ধান কৰিবৰ কাৰণে তেওঁৰ পুৰোহিত আনি গোটেইখিনি বিষয় চাই দেখিলে যে তাত মানে কামাখ্যাৰ এটা পীঠ আছে, আৰু তাতেই তেতিয়া তেওঁ ভাবিলে যে ইয়াত মই এটা মন্দিৰ নিৰ্মাণ কৰিম, আৰু ঠিক তেনেকৈ তাত তেওঁ এটা মন্দিৰ নিৰ্মাণ কৰিলে। এইটো হৈছে প্ৰায় 1642 খ্ৰীষ্টাব্দৰ কথা, আৰু আমি সচৰাচৰ এইটো 1700 শতিকা বুলি কওঁ। আমাৰ যিবিলাক এতিয়া আলোচনী বা কিতাপ পত্ৰত ওলাইছে প্ৰায় 1700 শতিকাৰ কথা বুলি উল্লেখ কৰা হয়, 1642 খ্ৰীষ্টাব্দ। আৰু তেতিয়া তেওঁ সেই মন্দিৰটো নিৰ্মাণ কৰিলে, আৰু মন্দিৰটো নিৰ্মাণ কৰোঁতে এগৰাকী ভদ্ৰেশ্বৰ কছাৰী বুলি ব্যক্তিক কাৰিকৰ হিচাপে আনি সেই মন্দিৰটো তাত নিৰ্মাণ কৰিলে। আৰু এই মন্দিৰটো পৰিচালনাৰ কাৰণে তেওঁ এগৰাকী পুৰোহিত আনি ইয়াতে ৰাখিলে, আৰু সেই পুৰোহিতগৰাকীৰ নাম আছিল লক্ষ্মীনাথক এই মন্দিৰটো পৰিচালনা কৰিবৰ কাৰণে তেওঁ সম্পূৰ্ণ দায়িত্ব দিলে, আৰু তেওঁ পৰিচালনাও কৰিলে। আৰু তেতিয়াই এই মন্দিৰটো পৰিচালনা কৰাৰ ক্ষেত্ৰত মন্দিৰ পুৰোহিতক পানীৰ প্ৰয়োজন, বা সেই সময়ত এই অঞ্চলত এটা পানীৰ বৃহৎ নাটনিও চলি আছিল। গতিকে দুটা কথা তেওঁ লক্ষ্য কৰিলে যে গোটেই অঞ্চলৰ মানুহৰ যিটো পানীৰ নাটনি সেইটো দূৰ কৰিবৰ কাৰণে, আৰু মন্দিৰটোত সচৰাচৰ পুৰোহিতৰ কাৰণে বা অন্যান্যসকলৰ কাৰণে যি পানীৰ প্ৰয়োজন, সেই নাটনিটো দূৰ কৰিবৰ কাৰণে এই পুখুৰীটো ইয়াত তেওঁ খন্দালে। আৰু এই কথাখিনি কৰাৰ পিছত তেওঁৰ এগৰাকী বন্ধু আছিল, তেওঁ হৈছে স্বৰ্গদেউ প্ৰতাপ সিংহ। তেওঁ চাবলৈ আহিছিল, আহি তেওঁ যিখিনি কাম কৰিলে যে এটা মন্দিৰ বা এটা পুখুৰী, ইয়াতনো কি ইমান মাহাত্য আছে, এই কথাখিনিত তাৰমানে তেওঁ ইমান সন্তুষ্ট হ'ব নোৱাৰিলে। ফলত তেওঁ তেনেকৈ আহি গুচি গ'ল। যিহেতু তেওঁ ইয়াৰ ওপৰত এটা অৱজ্ঞাসূচক বা মানে বৰ বেছি সন্তুষ্টি লাভ নকৰিলে, গতিকে এনেকৈ যোৱাৰ পিছত তেওঁ কিন্তু এটা সময়ত অসুখত পৰিল, আৰু সেই অসুখটো নিৰাময়ৰ কাৰণে তেওঁ বিভিন্ন চিকিৎসা কৰিলে, কিন্তু চিকিৎসাৰ পৰা তেওঁ কোনো ফল নধৰিলে। তেওঁ অসুখটো ক্ৰমান্বয়ে বেছি হৈ গ'ল, আৰু এটা সময়ত তেওঁ অনুমান কৰিলে যে আচলতে মই তাত গৈছিলোঁ, যে তাতেই মোৰ তেনেকুৱা কিবা এটা প্ৰভাৱ পৰিল নেকি, এই বুলি মনত এটা ধাৰণা আহিল। আৰু অহাৰ পিছত তেওঁ ইয়ালৈকে আহি সেই সময়ত আমাৰ যিগৰাকী ইয়াত তেখেতে কোচ ৰজা ধৰ্মনাৰায়ণ সিংহই পুৰোহিত হিচাপে লক্ষ্মীনাথক ইয়াত দায়িত্ব অৰ্পণ কৰিছিল, তেওঁ কিন্তু চিকিৎসা পাতি কৰিছিল। মানুহৰ সেই সময়ত বিভিন্ন বেমাৰ আজাৰ হয়, তেওঁ তান্ত্ৰিক পদ্ধতিৰে সেইবিলাক চোৱা চিতা কৰাৰ পিছত বহু মানুহ কিন্তু আৰোগ্য হৈছে। ঠিক তেনেকৈ ৰজাও স্বৰ্গদেউ প্ৰতাপ সিংহ যেতিয়া আহিল তেওঁৰ অসুখত ভুগি, তেতিয়া তেওঁ লক্ষ্মীনাথ ব্ৰাহ্মণে তেওঁৰ যিটো পদ্ধতি চিকিৎসা, সেই চিকিৎসা পদ্ধতি তেওঁক চিকিৎসা কৰিলে, আৰু চিকিৎসাত তেওঁ সম্পূৰ্ণ আৰোগ্য হ'ল। যে আৰোগ্য হ'ল, তেতিয়া আচলতে তেওঁ অতি সন্তুষ্ট হ'ল যে আচলতে হয় এই মন্দিৰ, এই পুখুৰীৰ এটা বিশেষ তাৎপৰ্য আছে, ইয়াক এটা আধ্যাত্মিক দিশ আছে। গতিকে তেওঁ সন্তুষ্ট হ'ল, আৰু সন্তুষ্ট হৈ যিহেতু লক্ষ্মীনাথ ব্ৰাহ্মণৰ ট্ৰিটমেণ্টত তেওঁ আৰোগ্য হ'ল, গতিকে তেওঁ আৰোগ্য হৈ এই অঞ্চলটোৰ নাম তেওঁ ৰাখি দিলে কি লখিমপুৰ, আৰু পুখুৰীটোৰ নাম দিলে লখিমপুৰ। এইটো এটা মানে জনশ্ৰুতি আছে। আৰু অন্য এটা জনশ্ৰুতি মতে মানুহে এনেকৈও কয় যে লক্ষ্মীনাথ ব্ৰাহ্মণ থাকিলৈকে ঠিকে আছে, লক্ষ্মীনাথ ব্ৰাহ্মণে ইয়াত মানে মন্দিৰটো পৰিচালনা কৰে বা তাত পূজা পাতল তেওঁ নিয়মিতভাৱে কৰে, আৰু লক্ষ্মীনাথ ব্ৰাহ্মণে যিহেতু এই কামখিনি কৰে, তেওঁৰ নামটো এটা সময়ত অপভ্ৰংশ হৈ লক্ষ্মীনাথ এনেকৈ মানুহৰ মুখত বাগৰি আহি এটা সময়ত লক্ষ্মীনাথৰ পৰা লখিমপুৰ হোৱা বুলি জনশ্ৰুতি। এইখিনি কথা আমাৰ এই অঞ্চলৰ ৰাইজে মানি আহিছে, আৰু ঠিক তেনেকৈ এই লখিমপুৰ পুখুৰীটো তেনেকৈ খন্দা হ'ল। গতিকে মই মীন পালনৰ কথাখিনি আৰু বিশেষ আগ নবঢ়াওঁ। আমাৰ এই লখিমপুৰ আঞ্চলিক মীনমহল সমিতিৰ সভাপতি মাননীয় অৰুণ শৰ্মা আছে, আৰু তেখেত এই সম্পৰ্কত যথেষ্ট অভিজ্ঞ ব্যক্তি। তেখেতে গোটেই মীন পালন প্ৰক্ৰিয়াটো তেখেতে বিতংভাৱে ক'ব, আৰু কি ধৰণৰ লাভালাভ বা আমি কি ধৰণৰ জনহিতকৰ কাম কৰি আছোঁ, এই গোটেইখিনি কথা তেখেতে ক'ব। তেখেতক মই অনুৰোধ জনাইছোঁ। এই বৃহৎ আমাৰ সন্মুখত থকা পুখুৰীটো লখিমপুৰ পুখুৰী। এই পুখুৰীটোৰ পানীকালি 120 বিঘা,
পাৰ ভাগত আছে ৭৫ বিঘা, মুঠ ১৯৫ বিঘা। এই বৃহৎ পুখুৰীটোত আমি লখিমপুৰ আঞ্চলিক মীনমহল সমিতিয়ে বিজ্ঞানসন্মতভাৱে মীন পালন কৰি যথেষ্ট লাভৱান আমি হ'ব পাৰিছোঁ। এখন সম্পূৰ্ণ মীন পাম হ'বৰ কাৰণে যিহেতু 4টা বস্তু দৰকাৰ, হেডচাৰী লাগে, নাৰ্চাৰী পুখুৰী লাগে, ৰিয়াৰিং পুখুৰী লাগে আৰু ষ্টকিং পুখুৰী বা মূল পুখুৰী লাগে। আমি 4টা বস্তুকে আমি লখিমপুৰ আঞ্চলিক মীনমহল সমিতিয়ে কৰি ল'বৰ কাৰণে আমি সক্ষম হৈছোঁ। যিহেতু আমাৰ হেডচাৰী আছে, গতিকে আমি উচিত সময়ত উপযুক্ত গাভিনী মাছৰ পৰা আমি কৃত্ৰিম ধৰণে পোনা যোগাই আমি ল'ব পাৰোঁ। এই পোনাখিনি আমি কি কৰোঁ, যেতিয়া নেকি হেডচাৰীত জাগিব তেতিয়া আমাৰ চাৰিওফালে আমাৰ সৰু সৰু নাৰ্চাৰী প্ৰায় 30-40টামান আমাৰ আছে। এই নাৰ্চাৰীবিলাকত আমি চাৰিওফালে সুন্দৰকৈ আমি মেলি দিওঁ আৰু মেলি দিয়াৰ পিছত এই পুখুৰীবিলাকত পদ্ধতিমূলকভাৱে আমি সম্পূৰ্ণ এমাহ পালন কৰোঁ। এমাহ পালন কৰাৰ পিছত যিবিলাক নেকি ফুট পোনা আমি এৰি দিওঁ, সেইবিলাক এটা ফিংগাৰলিনৰ এটা আঙুলিমান ডাঙৰ হ'ব, তাক আমি ফিংগাৰলিন বুলি কওঁ। আৰু যেতিয়া নেকি ফিংগাৰলিন হ'ব তেতিয়া আমি নেটিং কৰি এই মাছ পোনাখিনি উঠাই নি পেলাই আমি ৰিয়াৰিং পুখুৰীত এৰি দিওঁ। তেতিয়াও আমি মূল পুখুৰীত এৰি নিদিওঁ, ৰিয়াৰিং পুখুৰীত দিওঁ। আৰু ৰিয়াৰিং পুখুৰীত আমি 4 মাহৰ পৰা 6 মাহ পৰ্যন্ত আমি তাত আমি খাদ্য দি আমি পদ্ধতিমূলকভাৱে আমি পালন কৰোঁ। পালন কৰি এই যিটো নেকি ফিংগাৰলিন পোনা আছিল সেইবিলাক কেইডোবৰ চাইজৰ হ'ব, অৰ্থাৎ 4 ইঞ্চিৰ পৰা 6 ইঞ্চি দীঘল হ'ব। কেইডোবৰ চাইজৰ যেতিয়া নেকি আটাইতকৈ ভাল চাৰ্জিং মাছ হ'ব, তেতিয়া আমি সেই মাছখিনি তুলি নিভাই আমি মূল পুখুৰীত এৰি দিওঁ। আৰু মূল পুখুৰীত আমি সম্পূৰ্ণ আমি 10 মাহ পালন কৰোঁ। 10 মাহ পালন কৰাৰ পিছত আমি মাছটো বিক্ৰী কৰি দিওঁ। এই পুখুৰীটোৰ বিষয়ে ক'বৰ কাৰণে গতিকে যিকোনো এজনে এটা মানে ক্লাছ লৈ ল'ৰা ছোৱালীখিনিক সুন্দৰকৈ বুজাই দিব পাৰিছে। এই পুখুৰীটো কোনে খান্দাইছিল, এতিয়া বিজ্ঞানসন্মতভাৱে মাছ পালন কৰি আমি কিমান লাভৱান হওঁ, পইচাখিনি কি কৰোঁ, আমি সমস্ত ক্ষেত্ৰ অধ্যয়ন কৰিব অহা ল'ৰা ছোৱালীখিনিক আমি সুন্দৰকৈ বুজাই দিব পাৰোঁ। আমাৰ এই ঐতিহাসিক লখিমপুৰ পুখুৰীটো পাৰলৈ ইতিমধ্যে যিমান নেকি জ্ঞান যাত্ৰাৰ ল'ৰা ছোৱালী আছে, হাইস্কুলবিলাক আছে, সকলোবিলাক হাইস্কুলতে মানে ইয়ালৈ আহি আছে। ইয়ালৈ আহি এই সমিতিখনৰ বিষয়ে যথেষ্ট মানে বুজি লৈছে। আমাৰ সমিতিৰ প্ৰত্যেকজন সভাপতি, ছেক্ৰেটাৰী, মেম্বাৰ সকলোখিনিয়ে অতি এক্সপাৰ্ট এই পুখুৰীটোৰ বিষয়ে ক'বৰ কাৰণে। গতিকে যিকোনো এজনে এটা মানে ক্লাছ লৈ ল'ৰা ছোৱালীখিনিক সুন্দৰকৈ বুজাই দিব পাৰিছে। এই পুখুৰীটো কোনে খান্দাইছিল, এতিয়া বিজ্ঞানসন্মতভাৱে মাছ পালন কৰি আমি কিমান লাভৱান হওঁ, পইচাখিনি কি কৰোঁ, আমি সমস্ত ক্ষেত্ৰ অধ্যয়ন কৰিব অহা ল'ৰা ছোৱালীখিনিক আমি সুন্দৰকৈ বুজাই দিব পাৰোঁ। আমি বিশেষকৈ এই পুখুৰীটোৰ পাৰত এটা মানে উল্লেখনীয় দিশ, জানুৱাৰীৰ 1 তাৰিখটো, জানুৱাৰী 1 তাৰিখে অসমৰ বিভিন্ন ঠাইৰ পৰা, আনকি অসমৰ বাহিৰৰ পৰাও এই ঠাইলৈ বনভোজ খাবলৈ আহে। বনভোজ খাবলৈ অহা যাত্ৰী এনেকুৱা ভিৰ হয়, মানুহৰ গাই লাগে, আমি চাৰিওপাৰ আমি মানে জাগা দিব আমি নোৱাৰা হৈ যাওঁ, ইমান মানুহ আহে। গতিকে আমি এতিয়া যি দেখিছোঁ, পৰ্যটকে যিবিলাক নেকি বিচাৰিছে আমাক উপদেশ দি থৈ যায়, আমি কি কি কৰিলে ভাল হ'ব, সেই উপদেশবিলাক আমি মানি লৈ এতিয়া আমি এনেকুৱাকৈ আমি আগবাঢ়ি আহিছোঁ, যিটো কৰিলে পৰ্যটকবিলাকে যেনে একেবাৰে দিন ৰাতি ইয়াত থাকোঁ ভাৱেৰে আহিব পাৰে। আমি সেই পদ্ধতি আমি আগবাঢ়ি আহিছোঁ। আৰু আটাইতকৈ